তোর বিগ ব্রেকিং মরিগাঁওত উৎকুষ কাণ্ডত জড়িত মহিলা গ্রেপ্তার করা হয়েছে অনুপমা দেবী নামৰ মহিলা গৰাকীক নিখা আৰক্ষীয়ে গ্রেপ্তার কৰিছে মহিলা গৰাকীক বৃহস্পতিবাৰে গ্রেপ্তার কৰিছিল অভিযন্তা নবজ্যোতি তামুলিক আৰু সেই সময়ছোৱাতে খুদা পূজা বা জেৰা চলি থকাৰ সময়ছোৱাতে এগৰাকী মহিলাই সেই ধন লৈ তাত থকা ধন লৈ উঠাও হৈছিল আৰু তাৰ পিছতে মহিলা গৰাকীক লৈ যেটো অভিযান চলি আছিল আৰু সেহতিয়া খবৰ আহি পৰিছে এই মহিলা গৰাকী গ্রেপ্তার কৰা হৈছে অভিযন্তা গৰাকীৰ ঘৰৰ পৰা 2 লাখ টকা উদ্ধাৰ হৈছে অভিযন্তা গৰাকীৰ বিৰুদ্ধে অভিযোগ আছিল আৰু সেই অভিযোগৰ ভিত্তিত অভিযন্তা গৰাকীক এই কনিষ্ঠ অভিযন্তা গৰাকীক জেৰা চলাই থকা হৈছিল আৰু তাৰ পিছতে তাতে থকা এগৰাকী মহিলা সেই সময়ছোৱা টকা লৈ তাৰ পৰা উঠাও হৈছিল পলায়ন কৰিছিল পৰৱৰ্তী সময়ত আৰক্ষীয়ে মহিলা গৰাকীক গ্রেপ্তার কৰিবলৈ সক্ষম হৈছে দুৰ্নীতি নিবাৰণ শাখাৰ অভিযান আছিল সিএম ভিজিলেন্সৰ অভিযান আছিল জালৰ পৰে মৰিগাঁও উৎকুষ কাণ্ডত জড়িত মহিলা গৰাকী অৰ্থাৎ এই গৰাকী মহিলা যে গৰাকী নাম হৈছে অনুপমা দেৱী সেই মহিলা গৰাকী সেই সময়ছোৱাত সেই স্থানতে আছিল আৰু তাৰ পৰা মহিলা গৰাকীয়ে টকাৰ বেগ লৈ উঠাও হৈছিল এটা কথা হৈছে মহিলা গৰাকী কোন বা মহিলা গৰাকী সেই সময়ত তাত কি কৰিছিল নে মহিলা গৰাকী হয়তে এই অভিযন্তা গৰাকীৰ বা যত আছে তাত কিবা ধৰণৰ সম্পৰ্ক বা কোন হ'ব পাৰে তেওঁ এই গোটেই কথাখিনি জানিম আমি কিছু সময় পিছত সংযুক্ত হ'ম আমাৰ সাংবাদিকৰ হৈতে তাৰ পূৰ্বে পুনৰ কৈছো আৰক্ষীয়ে মহিলা গৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এই মহিলা গৰাকীয়ে পলায়ন কৰিছিল টকালৈ বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰা হৈছে যি সময়ছোৱাত কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলিক সুধা পোছা কৰি থকা হৈছিল তেওঁৰ বাসগৃহৰ পৰা 2 লাখ টকা ইতিমধ্যে জব্দ কৰিছে আৰক্ষীয়ে মহিলা গৰাকীৰ নাম হৈছে অনুপমা দেৱী বৃহস্পতিবাৰৰ খবৰ আপোনাক খোজা হৈছে নেকি সব মিছা কথা আহিল কি পইচাটো পাইছে আপোনা নাই পোৱা মিছা কথা আপোনাৰ লগত কথা কুদি না থাকিব যা আপোনাৰ নামটো কি না জানো নাম মহিলা গৰাকীয়ে কৈছে সংবাদ মাধ্যমৰ খুদা প্ৰশ্ন যে তেওঁ একো নাজানে তেওঁ যথেষ্ট খঙত আছে তেওঁ মোক কথা সুধি নাথাকিব মোৰ মই পইচা লোৱা নাই এনেধৰণৰ তেওঁ কিছু মন্তব্য কৰিছে যিয়ে নহওক এয়া আৰক্ষী তদন্ত চলাব যে সেই সময়ছোৱাত তেওঁ সেই স্থানৰ পৰা অন্তৰ্ধান কিয় হৈছিলে আৰু তেওঁ সেই সময়ত হাতত পইচা লৈ গৈছিলে নে নাই সেই কথাবোৰ আৰক্ষীয়ে জানিব জনাব আপোনালোকৰ কথা সুধি নাথাকিব যা আপোনাৰ নামটো কি নাজানো নাম আৰু সংবাদ মাধ্যমকে তেওঁ ধমকি দিয়া পৰিলক্ষিত হৈছে মহিলাগৰাকী কিন্তু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মৰিগাঁৱৰ উৎকুষ কাণ্ডৰ সৈতে জড়িত এগৰাকী মহিলা মহিলাগৰাকীৰ নাম হৈছে অনুপমা দেৱী মহিলাগৰাকীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো এগৰাকী কনিষ্ঠ অভিযন্তাৰ যিহেতু তেওঁৰ এক অভিযোগৰ ভিত্তিত সেই সময়ছোৱাত জেৰা চলাই আছিল আৰু তেনেকুৱাতে এই মহিলাগৰাকী তাৰ পৰা উঠাও হৈছিল পৱন জ্যোতি ডেকাৰ সৈতে সংযুক্ত হৈছো পৱন এই গোটেই ঘটনাটো প্ৰকৃততে প্ৰথমৰ পৰা জানিম যে কোনে অভিযোগ দিছিল অভিযোগ কি আছিল কনিষ্ঠ অভিযন্তাগৰাকীৰ বিৰুদ্ধে এই মহিলাগৰাকী ক'ৰ পৰা আহিল আৰু তেওঁ টকা লৈ তাৰ পৰা পলায়ন কৰাটো সত্যনে আৰু লগতে এইগৰাকী কনিষ্ঠ অভিযন্তাৰ পৰা কিমান টকা জব্দ কৰা হৈছে নিশ্চয়কৈ পাপৰি যোৱাকালি সন্ধিয়া ভাগত আচলতে এই যি এণ্টি কৰাপশ্যনৰ দলটো মৰিগাঁৱৰ যি ছুপাৰ মাৰ্কেট সেই ছুপাৰ মাৰ্কেটত আচলতে এজন কনিষ্ঠ অভিযন্তা পিএইচচি কনিষ্ঠ অভিযন্তাক উৎকোচ লোৱাৰ সময়তে ধৰিবলৈ সক্ষম হয় সেইখিনি সময়তে আচলতে ৰহস্যময়ী এগৰাকী মহিলা আছিল আৰু মহিলাগৰাকীয়ে অভিযন্তাগৰাকীক দিয়া টকাখিনি লৈ আচলতে সেই স্থানৰ পৰা উদ্ধাৰ হৈছিল পৰৱৰ্তী সময়ত যি এই অভিযানকাৰী দল এই দলটোৱে আচলতে অভিযান চলায় আৰু নিশা ভাগত আচলতে এই মহিলাগৰাকীক আটক কৰিবলৈ সক্ষম হয় আৰু এই যি অভিযন্তাজনৰ বাসগৃহৰ পৰা আচলতে 2 লাখ টকা উদ্ধাৰ কৰা অভিযানকাৰী দলে আৰু পুৱাৰ ভাগত এই মহিলাগৰাকীক মৰিগাঁও সদৰ থানালৈ অনা হয় আৰু সদৰ থানা অনাৰ পিছত আচলতে স্বাস্থ্য পৰীক্ষা কৰি মহিলাগৰাকীক অভিযানকাৰী দলটোৱে গুৱাহাটীলৈ লৈ গৈছে পাপৰি মহিলাগৰাকী কোন হয় আৰু লগতে আৰু এটা কথা জানিম যিহেতু কোৱা হৈছে যে যি অভিযোগকাৰী আছিল তেওঁ পলায়ন কৰিছে নিশ্চয়কৈ আচলতে এই সন্ধিয়া ভাগত হোৱাৰ লগে লগে যোনজন পইচা দিব টকা দিবলৈ ধন আচলতে উৎকোচ দিবলৈ আহিছিল তেখেতো সেইখিনি সময়তে পলায়ন কৰে আৰু কোনে কোন আহিছিল টকা দিবলৈ পিছতহে আচলতে এই সমগ্ৰ ঘটনা পোহৰলৈ আহিব অভিযানকাৰী দলটোৱে আচলতে যি সোধা পোছা অন্তত এই তথ্য পোহৰলৈ আহিব কিন্তু সেইখিনি সময়ত সন্ধিয়া ভাগ হোৱাৰ বাবে আচলতে পলায়ন কৰিবলৈ সক্ষম হয় মহিলাগৰাকীৰ লগতে যিজনে আচলতে উৎকোচ দিব আহিছিল তেওঁ ঠিকাদাৰ বুলি আমি গম পাইছোঁ কিন্তু ঠিকাদাৰজনৰ নাম কি বা তেখেতে কিয় আহিছিল টকা দিবলৈ এনেধৰণৰ ঘটনাখিনি আমি আমাৰ দৃষ্টিগোচৰ নহ'ল
কিন্তু পরবর্তী সময় জেরা যে চলিব অভিযানকারী নিশ্চয়কৈ জেরা করব জেরা অন্তত আসলে কোনে ধন দিব আছিল কথা পোহরলে আহিব নিশ্চয় ধন্যবাদ জানাইছো পবনজ্যোতি ডেকা মরিগাঁও বৃহস্পতিবারে সন্ধিয়া দুর্নীতি নিবারকর অভিযানত আটক হয়েছিল মরিগাঁও জনস্বাস্থ্য কারিকরী বিভাগের কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলি মরিগাঁও শহরের প্রায় আটক করেছিল দুর্নীতি নিবারক শাখায় ঠিকাদারের সঙ্গে ধনের লেনদেনের সময়তে অভিযান চলাইছিল দুর্নীতি নিবারক শাখায় সেই সময় কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলির সঙ্গে উপস্থিত আছিল অনুপমা দেবী অভিযানের সময় মহিলাগুলো কৌশলে ধন লৈ পলায়ন করার অভিযোগ উত্থাপিত হয়েছিল কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলিক মরিগাঁও সুপার মার্কেটের সম্মুখতে আটক আবর্ত ভ্রমণে নি সোধা পোছা চলাইছিল দুর্নীতি নিবারক শাখায় ইফালে রহস্যজনকভাবে অভিযোগকারী আত্মগোপন করা এটা বিভূতিত পড়েছে দুর্নীতি নিবারক শাখা আর মরিগাঁও আরক্ষী কিন্তু এতালেক পোহরলে অহা নাই যে কোনে প্রকৃততে অভিযোগ দিয়েছিল অভিযোগকারী যেহেতু সেই মুহূর্তের পর অভিযোগকারী কোনো বিচারিয়ে উলিয়াব পৰা নাই অনুপমাক বিচারি মরিগাঁও আরক্ষী নিশার ভাগত অভিযান চলাইছিল আর আজি পুয়ার ভাগত এই অনুপমাক গ্রেপ্তার করা হয়েছে আর ইফালে মহানগরী সিএম ভিজিলেন্সর অভিযান অবসরপ্রাপ্ত অভিযন্তা সামেদ আলীর ঘরত অভিযান আয় বহির্ভূত সম্পত্তির বিরুদ্ধে অভিযান পরে পর অভিযান অভিযন্তাগীর সুকন্যা বরার পিছত সামেদর ঘরত তালাচি চলা হয় পূব শরণিয়ার লালমাটি পথত অভিযান সামেদ আলীর মরিগাঁওতো সম্পত্তি থাকার তথ্য পাওয়া গেছে 9/2023 গোচরের ভিত্তিত অভিযান সিএম ভিজিলেন্সর লোক নির্মাণ বিভাগের অবসরপ্রাপ্ত অভিযন্তা হয়েছে সামেদ আলী নামী বেনামী বিশাল সম্পত্তিরগী সামেদ আলী আর এটা কোয়া হয়েছে যে এই সুকন্যা বরার পিছত এটা সামেদ আলী বাসগৃহ যেহেতু অভিযান চলা হয়েছে যেগুলি অবসরপ্রাপ্ত এগারী অভিযন্তা আর এই মুহূর্তে আমি সংযুক্ত হম বীরিন্সির সঙ্গে বীরিন্সি আমাক আরো অধিক জানাব বীরিন্সি প্রথম কথাটো হয়েছে সুকন্যা বরা আহিল সিএম ভিজিলেন্স অভিযান চলাইছে আর এটা কোয়া হয়েছে আয় বহির্ভূত সম্পত্তিরগী হয়েছে সামেদ আলী যেগুলি অবসরপ্রাপ্ত অভিযন্তা এটা তেওঁৰ ঘরতো অভিযান চলা হয়েছে আর কি আহিব এই তালিকাত নিশ্চয় পাপরি যে দেখা পাওয়া গেছে যে আয় বহির্ভূত সম্পত্তির যলে গৰাকী বহু সরকারি বিষয়া সেয়া অবসরপ্রাপ্তই হোক বা যখন কাম করে থাকা সেইসকলে হোক কিন্তু তীক্ষ্ণ দৃষ্টি রাখিছে মুখ্যমন্ত্রী তদারকি কুখে আর মোর এই পাছফালে থাকা এই বিল্ডিংটো এটা আমার দেখাব খুঁজেছি যে এইটাই আসলে সেগুলি সামেদ আলীর বাসগৃহ যিগৰাকী সামেদ আলীর বাসগৃহ পরে পড়া সিএম ভিজিলেন্সর লোকে আসলে অভিযান চলাইছে আয় বহির্ভূতভাবে কিমান সম্পত্তি ঘটিছে কিমান মাটি সম্পত্তি আছে সেই সকলখিনি তথ্য ইতিমধ্যে ভিতর থাকা সেই অভিযানকারী দলে ইতিমধ্যে সেই সমূহ লৈ আছে আর দেখা পাওয়া গেছে যে এগারী সামেদ আলীর বিরুদ্ধে যথেষ্ট অভিযোগ আছে কিয়নো যেহেতু এগারী অবসরপ্রাপ্ত যেহেতু এগারী বিষয় আছে কিন্তু যি সময় আসলে সেই গড়কা প্রতিনিধি বিভাগত আসে সেই সময় যথেষ্ট দুর্নীতি করার যথেষ্ট অভিযোগ আছে আর সেই দুর্নীতির দুর্নীতির যখন টাকা ঘটিছিল সেই নামে বেনামে বহু সম্পত্তি থাকা যে তথ্য মুখ্যমন্ত্রী বিশেষ তদারকি কুকর হাতত পড়ছে গতি এটা দেখা পাওয়া গেছে যে বাসগৃহ পরে পড়া একটা বৃহৎ দলে আসলে অভিযান চলাইছে আর হয়তো এই অভিযান হয়তো দীঘলীয়া হবো কেন আরো মহানগরীর বিভিন্ন স্থানত ভূ সম্পত্তি থাকা যেহেতু মাটি সম্পত্তি থাকার তথ্য লাভ করেছে অভিযানকারী দলে গিয়ে সেই সমূহ কার নামত আছে কোনে রাখিছে সেই সকলখিনি কথা ইতিমধ্যে চাই আছে দেখা পাওয়া গেছে বহু কেইখন বিলাসী বাহন আছে বিভিন্ন মাটি সম্পত্তি থাকার নথিপত্র ইতিমধ্যে জব্দ করেছে গতি পুয়ার এটা এই মুহূর্তে একটা কথা কব লাগবে যখন আসলে দুর্নীতিগ্রস্ত আসলে বিষয়া কর্মচারী তখন আসলে সাবধান হবর হল কেনো মুখ্যমন্ত্রী বিশেষ তদারকি কুখে এই সকলের উপর আসলে তীক্ষ্ণ দৃষ্টি রাখিছে যে তেখেতসকলে আয় কিমান করে আর সেই আয় বহির্ভূতভাবে যধরণের আসলে সম্পত্তি গহে তার বিরুদ্ধে এটা এটা ধারাবাহিকভাবে আসলে অভিযান চলিব যে কোনো শাড়ি না যাব কোনোবাই যদি বেনামতো সম্পত্তি রাখিছে সেই সমূহ জব্দ করব গতি দেখা পাওয়া গেছে কিছুদিন পূর্বে দুদিন পূর্বে যেহেতু সুকন্যা বরা বাসগৃহত অভিযান চলিছিল থকা যখন লোক আর এয়া কোয়াই হয়েছে যে লোক নির্মাণ বিভাগত করেছিল অভিযন্তা আছিল আর সেই সময়সতে পাহাড় সম পর্বত সম সম্পত্তির গৰাকী হয়েছিল গতি আপনি ঠিকই কৈছে যে তীক্ষ্ণ দৃষ্টি রাখিছে যে এনে ধরনের আয় বহির্ভূত সম্পত্তির উপর আর সময় সময় অভিযান চলাই থাকা হব ধন্যবাদ জানাইছো বীরিন্সি ডেকা আর পুনরবার কৈছো পূব শরণিয়াত এই অভিযান চলাই থাকা হয়েছে আমাক বীরিন্সিয়ে দেখালে সিএম ভিজিলেন্সে অভিযান চলাইছে মহানগরীত আর সম্পত্তি আর মরিগাঁওতে আছে বলে কোয়া হয়েছে গতি যত যত সম্পত্তি আছে তাঁর যুদ্ধ বাসগৃহ আছে তাত অভিযান চলাই থাকা হব বাইশ দিন
তিনিটা বিস্ফোরণ যোৰহাটৰ সেনা শিবিৰৰ সমীপত নিখাৰ ভাগত আলফা স্বাধীনে বিস্ফোরণ ঘটায় আৰু দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে মুখ্য সেনাধ্যক্ষ পৰেশ বৰাই দায়িত্ব স্বীকাৰ কৰিছে ইটোৰ পিছত হিটোক বিস্ফোরণৰ ঘটনা এটা ৰাজ্য কপাই তুলিছে আলফা স্বাধীনৰ বোমা বিস্ফোরণক লৈ অঞ্চলজুৰি তীব্ৰ আতংক যোৰহাটৰ লিচুবাৰী স্থিত ভাৰতীয় সেনা বাহিনীৰ 41 সাব এৰিয়া ৰূপে পৰিচিত মিলিটাৰী ষ্টেচনৰ চৌহদৰ ভিতৰৰ প্ৰৱেশ দুৱাৰৰ সমীপত বৃহস্পতিবাৰে নিশা প্ৰায় 7:20 সংঘটিত হয় বিস্ফোরণ হেনা সাউনি পকিবেৰৰ ভিতৰ ফালে থকা এটা ডাষ্টবিন সুসুৰ্ম হৈ পৰে এই বিস্ফোৰণত আৰু ৰেকৰ্ড হৈছিল কিছু অডিবল চিচিটিভি কেমেৰাত আমি সেই যি বিস্ফোৰণৰ শব্দ সেই ৰেকৰ্ডিং আমি শুনাম আৰু এই শব্দ শুনিবলৈ পোৱা গৈছে এয়া অডিবল চিচিটিভি কেমেৰাত আৱদ্ধ হোৱা সেই শব্দ যি বিস্ফোৰণৰ শব্দ সকলোকে কঁপাই তুলিছিল আতংকিত হৈ পৰিছিল ওচৰত থকা লোকসকল তেনেধৰণৰ শব্দ তেওঁলোকে কোনেও কাহিনী নুশুনা বুলি ইতিমধ্যে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিছে ৰেকৰ্ডিং হৈ থকা সেই অডিঅ' আমি আপোনালোকক শুনাইছোঁ সৌভাগ্যক্ৰমে কোনো লোক আহত হোৱা নাই তাত এটা ডাষ্টবিন আছিল সেয়া ভাঙি যায় চাউনীৰ ভিতৰৰ ফালে সংঘটিত বিস্ফোৰণ হোৱা তেতিয়া ধোঁৱা দেখিবলৈ পায় সেই সময়ছোৱাত আৰু তাৰপিছত ওচৰত থকা কিছু বাসগৃহৰ ছালত শিলৰ গুৰি সদৃশ সামগ্ৰী আহি ছিটিকি পৰে আৰু পৰৱৰ্তী সময়ত আলফা স্বাধীনে স্বীকাৰ কৰে তেওঁলোকে এই দায়িত্ব স্বীকাৰ কৰে আৰু আনহাতে বিস্ফোৰণৰ শব্দক লৈ সেনাই বিবৃতি দিয়ে যে মধ্যম প্ৰাবল্যৰ বিস্ফোৰণৰ শব্দ আছিল ঘটনা সন্দৰ্ভত এতিয়াও তদন্ত অব্যাহত আছে গৌতম আছে আমাৰ সৈতে গৌতমৰ ওচৰলৈ যাম গৌতম দায়িত্ব স্বীকাৰ কৰিলে সবিশেষ আপোনাৰ পৰা জানিলোঁ আৰু কথা হৈছে এতিয়া নিশ্চিতভাৱে তাত এটা এটা উত্তেজনা তাত বিৰাজ কৰিব ৰাইজৰ মাজত সেই ভয় শংকা আহি পৰিছে এতিয়া কাৰণ আজি যদি তাত অডিবল শব্দ যিহেতু চি চি টিভি আছিলে অডিবল চি চি টিভি তাত যিটো শব্দ শুনা গৈছে আজি যদি তাত শব্দ শুনা গৈছে কাইলৈ হয়তো এই বিস্ফোৰণ ডাঙৰো হ'ব পাৰে আজি যদি এটা ডাষ্টবিন তাত চুচুৰ্ম হৈ পৰিছে কাইলৈ সেই কোনোবা অন্য স্থানত হয়তো আৰু ডাঙৰ ঘটনাও ঘটিব পাৰে গতিকে তাকে লৈ এটা আতংক বিৰাজ কৰিছে আৰু এতিয়ালৈকে যিহেতু সেনাই কৈছে তেওঁলোকে তদন্ত কৰি আছে আনহাতে এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে হয় নিশ্চয়কৈ পাপৰি চাওক যে যি স্থানত বিস্ফোৰণ সংঘটিত হৈছিলে যি মিলিটাৰী ষ্টেচন যোৰহাট তাৰ যিখন মুখ্য দুৱাৰ আছে নোৱালি দিশে তাৰ সমীপতে তেওঁলোকৰ চৌহদৰ ভিতৰতে বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিলে আৰু ইয়াত যিখিনি নিৰাপত্তা ব্যৱস্থা যিখিনি খুঁট আছে আমি দেখুৱাইছোঁ যে যিখন তেওঁলোকৰ বাউণ্ডেৰী ৱাল যিখন চৌহদৰ যিখন বেৰা পকী বেৰা সেই বেৰাখন অতি চাপৰ হয় আৰু যেনেধৰণে এটা সেনা চাউনীত নিৰাপত্তা বেষ্টনী থাকিব লাগে এয়া কিন্তু আমি ইয়াত দেখা পোৱা নাই আৰু যিয়ে কুটাঘাটি কাৰ্য সংঘটিত কৰিছে তেওঁলোকে হয়তো ৰেকি কৰিছিলে ইয়ালৈ আহি সুচল কোনটো স্থান হ'ব সেয়া তেওঁলোকে চোৱাৰ পাছতে এই ঘটনা সংঘটিত কৰিছে দ্বিতীয়তে যি আৰক্ষী হওক বা সেনাবাহিনীৰে হওক যি চোৰাংচোৱা ব্যৱস্থা সেই চোৰাংচোৱা ব্যৱস্থাৰ পয়া লগা ৰূপটো আমি দেখিবলৈ পাইছোঁ কিয়নো এনেধৰণৰ যে স্পৰ্শকাতৰ অঞ্চলসমূহত যে এনেধৰণৰ কুটাঘাটি কাৰ্যকলাপ সংঘটিত হ'ব পাৰে সেই সন্দৰ্ভত হয়তো সচেতন নাছিলে বা যোৰহাট আৰক্ষীয়ে হয়তো সেইটো ধাৰণা কৰা নাছিলে আৰু যোৰহাটত কেইবা স্থানতো নগৰ অঞ্চলত নাকা চেকিং আমি দেখিবলৈ পাইছিলোঁ আৰু জনসাধাৰণে ত্ৰাহি মধুসূদন কৰিব লগা হৈছিলে যে তেওঁলোকৰ গাড়ী বা দুচকীয়া বাহনৰ নথি পত্ৰসমূহ পৰীক্ষা কৰি আছিলে আমি দেখিবলৈ পাইছিলোঁ মাৰৈপট্টিত যি ডকাইতি কাণ্ড হৈছিলে তাৰ পিছৰ পৰা নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰিছিলে আৰু নথিপত্ৰ চেকিঙতে আৰু জৰিমনা বিহাতে যেন সেইসকল আৰক্ষী অধিকাংশ ঘটনা সংঘটিত হয় তাৰ পিছত সক্ৰিয় হৈ পৰে প্ৰশাসন সক্ৰিয় হৈ পৰে আৰক্ষী সক্ৰিয় হৈ পৰে নথিপত্ৰ চেক কৰাৰ পৰা আৰম্ভ কৰি নিৰাপত্তাৰ দিশটোৰ ওপৰত তেতিয়া গুৰুত্ব প্ৰদান কৰা হয় আৰু তাৰপিছত সকলোবোৰ ফুটুকাৰ ফেনলৈ ৰূপান্তৰিত হয় আৰু তাৰ মাজতে যদি ইমানখিনি তাৰ ছিকিউৰিটি আছিলে ইমানখিনি নিৰাপত্তাৰ দিশটোৰ ওপৰত চালি জাৰি চাই থকা হৈছিলে কেনেকৈ কোনোবা আহি আগতীয়াকৈ ৰেকি কৰি তাত এটা বিস্ফোৰণ সংঘটিত কৰিব পাৰিলে এয়া অতিকৈ ডাঙৰ কথা হয় নিশ্চয়কৈ চাওক তিনিচুকীয়াত ঘটনা ঘটিছে শিৱসাগৰত ঘটিছে তাৰপিছত লক্ষ্য কৰি লৈছে যোৰহাটক আৰু বহুখিনি নিৰাপত্তা ব্যৱস্থাত খুৰুঙা আছে আমি ইয়াৰ যিখন বাউণ্ডেৰী ৱাল সেয়া দেখুৱাইছোঁ ঠিক সেইদৰে ইয়াৰ দুই দিশে বঙালপুখুৰী দিশত আৰু লিচুবাৰী দিশত আৰক্ষী নাকা চেকিং আছিলে নাকা চেকিং থকাৰ পাছতো কিন্তু কেনেদৰে এনেধৰণৰ বিস্ফোৰক আনি কোনো লোকে বিস্ফোৰণ সংঘটিত কৰিব পাৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে অসম আৰক্ষীৰ যি চোৰাংচোৱা ব্যৱস্থা আছে চোৰাংচোৱাই কিয় ইয়াৰ পূৰ্বে এলাৰ্ট কৰিব নোৱাৰিলে যে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে সেই সন্দৰ্ভতো বহুখিনি প্ৰশ্ন আহি পৰিছে আৰু তাতোতকৈ ডাঙৰ কথাটো হৈছে যে পাপৰি যে দুজন ব্যক্তিৰ মাজত যি বাক যুদ্ধ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়া আৰু অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়া তেওঁলোকৰ মাজত যি বাক যুদ্ধ আমি দেখিবলৈ পাই আহিছোঁ
তার পরিণতি কিন্তু সর্বসাধারণের উপর পড়েছে। শান্তিপ্রিয় যখন নাগরিক আছে যোরহাটবাসী রাইজে ইয়াকে লো হতচকিত হয়ে পড়েছে আর মুখ্যমন্ত্রীগুলি এপিল করেছে, আহ্বান জানাইছে যে দুজন লোকের মাজত চলা বাক যুদ্ধর যে পরিণতি সেয়া যোরহাটবাসী মূর পাতি লোব নয় বা উজনি অসমবাসী মূর পাতি লোব নয়, কিয়নো এয়া ইতিমধ্যে আলফা স্বাধীনতার তরফা কোয়া হয়েছে যে এয়া হয়েছে ওয়ার্নিং, সাবধান বাণী দেখা হয়েছে আর এক প্রকারের চ্যালেঞ্জ করা হয়েছে আরক্ষীক। কিন্তু সেই চ্যালেঞ্জ করবলে যাওতে সর্বসাধারণ যি ভুক্তভোগী হবলগা হয়েছে বা এই যে বিস্ফোরণ সংঘটিত হয়েছে আমি দেখাইছো যে ওয়ালখনের সিটুপারে সেই বিস্ফোরণ সংঘটিত হল, কিন্তু কিবা প্রকারে যদি বিস্ফোরণ ওয়ালর এই দিকে অর্থাৎ পথর কাষত সংঘটিত হলহেতেন মানে দেখাইছো ইয়াত কেন ধরনের পরিবেশ, শারি শারিকে ইয়াত ব্যবসায় প্রতিষ্ঠান সমূহ আছে ইয়াতে সেই সময় সমগ্র বিষয়টি যেমন গুরুত্ব সহকারে আরক্ষী লোক লাগিছিল। তিনিচুকীয়াত বা শিবসাগরত যেটা বিস্ফোরণ হয়েছিল উজনিত যেটা বিস্ফোরণের লক্ষ্য যেহেতু করা হয়েছে বা যেহেতু আলফা স্বাধীনে কারবার সহ চ্যালেঞ্জ করে নিজের স্থিতি জাহির করবলে গিয়ে বিস্ফোরণ ঘটাই আছে, গতি ক্ষেত্র সাধারণ রাজ্যের নিরাপত্তার বাবে উজনি যেহেতু লক্ষ্যত আসে যোরহাটতো অন্তত সেইখিনি গুরুত্ব প্রদান করব লাগিছিল নে কি কয়? হয় নিশ্চয়কৈ নিশ্চয়কৈ পাপৰি চক, বর্তমান আরক্ষীত আমি দেখবলে পাইছো যে নথিপত্র অধিক গুরুত্ব প্রদান করে যে এক্স নামৰ নাকা চেকিংটো যদি আজি 30,000 টাকা যদি জরিমনা বিহিলে তেনেহলে ওয়াই স্থানত থাকা নাকা চেকিংটোয়ে কেনেদরে 50,000 টাকা জরিমনা বিহিব পারে তার উপরে আমি গুরুত্ব দিয়ে দেখবলে পাও। আর তার উপরে তেওঁলোকে পারফরমেন্সটো নির্ধারণ করা হয় যে কিমান জরিমনা বিহিছে মানে কিমানেই ভাল কাম করেছে, আর তারে সুরুঙা হয়তো ললে এনে ধরনের কুটাঘাতকারিয়ে যত নাকি এনে ধরনের দুটাকো নাকা চেকিং থাকার মাজতো মাত্র 1.5-2 কিলোমিটার ব্যবধান দুটাকো নাকা চেকিং আছে তার মাজত আহি কিন্তু এনে ধরনের কুটাঘাতি কার্যকলাপ সংঘটিত। আপনি অকমান লাইনে থাকক, আমি এফালে টিয়কর যেটু ঘটনা সংঘটিত হল নিশা দুর্বৃত্ত গুলিচালনা করলে টিয়কর কাকজনের বাম কুকুরা সোয়াত বাইকত অহা দুই দুর্বৃত্ত শূন্যলে গুলিচালনা করে, এই ঘটনার পিছত আনকি বাইকত অহা দুই দুর্বৃত্ত পলায়ন করেছে, গতি সেই সন্দর্ভতো আমি সংযুক্ত হম আমার সাংবাদিক দিগন্তর সহ, গতি দুটাকো আপনি চাওক দিগন্ত আপনার ওসরলে আহিছো, গতি দুটাকো ঘটনা টিয়ক যোরহাটত একে ধরনের সংঘটিত হয়েছে একদিনা সংঘটিত হয়েছে, অর্থাৎ মারণাস্ত্র সমূহ সহজ হয়ে পড়েছে, বিস্ফোরণ এটা একেবারে সহজ প্রক্রিয়া হয়ে পড়েছে, গতি তারপর যেটা আরক্ষী কই থাকে যে নিরাপত্তা সাধারণ রাজ্যের নিরাপত্তার উপর গুরুত্ব প্রদান করে আছে কত সেয়া গুরুত্ব? চাওক আপুনি পাপৰি চাওক অত্যন্ত গুরুত্বপূর্ণ এটা কথা উল্লেখ করেছে, যেহেতু দুইটা ঘটনা অগা পিছাক সংঘটিত হয়েছে, কিছু সময় পূর্বে এইটো ঘটনা যে কাকজানের বাম কুকুরা চুয়া গাঁর ঘটনা এই ঘটনাটো সংঘটিত হয়েছে, যেহেতু এই ঘটনাত দুগৰাকী যুবক বা এই মটরসাইকেলত স্থানীয় লোকে সন্দেহ করা অনুসরি দুগৰাকী যুবক আহিছিল আর দুইগৰাকী যুবকে তিনি যায়ক শূন্যলৈ গুলি চলাই ইয়ার পলায়ন করেছে, আর ইয়ার পিছতে আসলে যোরহাটের এই ঘটনা আনটো ঘটনা সংঘটিত হয়েছে ইয়ার পিছনে। কিন্তু এই ঘটনা দুটা সংঘটিত হওয়ার পিছত স্থানীয় লোক যথেষ্ট আতঙ্কিত হয়ে পড়েছে, কিন্তু এই পর্যন্ত যোরহাট আরক্ষী প্রশাসনে এই যে ঘটনা আসলে গুলি শূন্যলৈ গুলি ফুটুৱা ঘটনা এই ঘটনার তদন্ত চলাই আছে যে ইয়ার কোনো ক্লু লাভ কিমান সময় অগা পিছাকে আসলে দিগন্ত এই ঘটনা সংঘটিত হয়েছিল, টিয়ক যেটা গুলিচালনা শূন্যলৈ দুর্বৃত্ত গুলিচালনা করেছিল এতিয়ালৈকে যেহেতু একো আরক্ষী তার সুসূত্র উলিয়াবলে সক্ষম নাই হওয়া, গতি তার কিমান সময় পিছত যোরহাটত ঘটনাটো সংঘটিত হয়েছে? ইয়াতে প্রায় 6:30-7 বজার ভিতর ইয়াত এই ঘটনাটো সংঘটিত হল আর প্রায় 1-1.5 ঘন্টার ভিতরতে যোরহাটের ঘটনাটো সংঘটিত হয়েছে। এই মুহূর্তে যদি কও যে আরক্ষীয়ে যি আসলে শূন্যলৈ গুলি ফুটার পিছত আসলে পথর কার্টিজটো পড়ে থাকিব পারে, কিন্তু সেই কার্টিজও এই মুহূর্তলৈকে আরক্ষীয়ে লাভ করবলে সক্ষম হওয়া নাই, আর এই এই অঞ্চলের আমি পুয়ার ভাগত আমি এই কথাটো হয় 6টামান বজাত মানে সিফালের পর বাইক এখন আহিলে বহুত স্পীডত আহিছে, আহি আপনার তার ভিতর ফুটাইছে মানে ফেটেকে, তারপর আমি দেখিছো কি ফুটালে, মই ওলাই আহিছো অকমান ওলাই আহি চাইছো ইপিনে এইডোখরও ফুটাইছে দুটা, তারপর গোন্ধ সেইখিনি গোটেই মানে খার খার গোন্ধাইছে, তা আমি অকমান মানে ভয় খাইছো যে এইটো কি হয়েছে, আর ইয়াত অকমান সরু সরু কিছুমান আছে ডাক্সর হেৰিটো বেশি হয়েছে অল্প, আর সেই আমি তার কারণে প্রতিবাদ করছো, প্রতিবাদ মানে আমি থানাতো দিছো, তারপর সেইখিন কোনোবাই কোনোবাই আমাক ধমকিও দিছে মারিম বলে কৈছে।
দিগন্ত আমাক দেখুৱাইছে, দৃশ্য দেখুৱাইছে। গৌতমৰ ওচৰলৈ এবাৰ যাম। দিগন্ত হয়তো তাত যিসকল লোক আছে তেওঁলোকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিব, কিন্তু মই এবাৰ অকণমান গৌতমৰ ওচৰলৈ আহিব বিচাৰিছোঁ। গৌতম, এই দুটা কথাৰ মাজত ক'ৰবাত লিংক আছে নেকি? হয় গীতাশ্ৰী, হয় পাপৰি চক, যে কিয়কত যিটো ঘটনা সংঘটিত হৈছে, দিগন্ত পাবলৈ ছটা বজাৰ পৰা সাত বজাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছে। কিন্তু যোৰহাটৰ ঘটনাটো সংঘটিত হৈছে যিহেতু চি চি টিভি ফুটেজতে স্পষ্ট হৈ আছে, সাত বাজি ঊনৈশ মিনিট আঠাৱন্ন ছেকেণ্ড, অৰ্থাৎ সাত বাজি বিশ মিনিটত এই বিস্ফোৰণ সংঘটিত হৈছে। গতিকে কিয়কৰ সৈতে এই ঘটনাটোৰ যোগসূত্ৰ নাই বুলি আমি ক'ব বিচাৰোঁ। আৰু যি অঞ্চলত এই ঘটনা সংঘটিত হৈছে, যে যোৰহাটৰ বহুত যুৱকৰ হাতে হাতে বৰ্তমান নাগালেণ্ডৰ পৰা অনা এনেধৰণৰ মাৰণাস্ত্ৰ আমি দেখিবলৈ পাওঁ। আৰু পূৰ্বতেও বাতৰি কৰিছিলোঁ, পূৰ্বতেও আপোনাৰ সৈতে আমি লাইভ আহিছিলোঁ, যে প্ৰকৃততে এই অঞ্চলসমূহত হাতে হাতে মাৰণাস্ত্ৰ আহিছে ক'ৰ পৰা? আজিকালি কথাৰ প্ৰতি যেতিয়া মাৰণাস্ত্ৰ উলিয়াবলৈ সক্ষম হৈছে যুৱ সমাজ, যুৱকসকল বিশেষকৈ একাংশ যুৱক, গতিকে এইসমূহ আহিছে ক'ৰ পৰা? দ্বিতীয় কথাটো হৈছে ড্ৰাগছ এটা অন্যতম কাৰণ। গতিকে মুকলিভাৱে ড্ৰাগছ সেৱন, ড্ৰাগছ বিৰোধী অভিযান চলি থকাৰ মাজতে, যেতিয়াই ড্ৰাগছ বিৰোধী অভিযান চলি থাকিলেও কিন্তু ড্ৰাগছৰ যিটো পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছে উজনিত, তেতিয়া বিশেষভাৱে সেই কথা উল্লেখ কৰিব পাৰি। গতিকে সেই ধৰণৰ মাৰণাস্ত্ৰসমূহ বা ড্ৰাগছৰ ক্ষেত্ৰতে হওক, কোনো ধৰণৰ ব্যৱস্থা নাই লোৱা এতিয়ালৈকে? গীতাশ্ৰী চক, যে যোৰহাটৰ দুজনকৈ অতিৰিক্ত আৰক্ষী অধীক্ষক অসম আৰক্ষী মুখ্য কাৰ্যালয় আঁতৰাইছে, এজন গ্ৰেপ্তাৰ হৈছে, এ পি এছ চি কেলেংকাৰী তেওঁ জড়িত থকাৰ বাবে, তেওঁ যিহেতু এ পি এছ চি পাছেই কৰা নাছিলে বুলি ইতিমধ্যে পোহৰলৈ আহিছে। শ্বাহজাহান চৰকাৰ যোৰহাট আৰক্ষীত তেওঁ এডিচনেল এছ পি ক্ৰাইম হিচাপে নিয়োজিত হৈ আছিলে, গ্ৰেপ্তাৰ হৈছে। দ্বিতীয়গৰাকী এগৰাকী দক্ষ বিষয়া মৃন্ময় গোস্বামী, তেওঁকো অসম আৰক্ষী হেডকোৱাৰ্টাৰত তেওঁক ইতিমধ্যে বদলি কৰিছে গুৱাহাটীলৈ। অৰ্থাৎ আজি তাৰিখত যোৰহাটত অতিৰিক্ত আৰক্ষী অধীক্ষক শূন্য, আৰু ইয়াত যিসকল লোকক নিয়োজিত কৰা হৈছে বা মোতায়েন কৰা হৈছে, নিযুক্তি দিয়া হৈছে, তেওঁলোকৰ বহুতৰে এই ক্ষেত্ৰত দক্ষতা নাই বুলি ইতিমধ্যে প্ৰমাণিত হৈছে। গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে। মই এবাৰ দিগন্তৰ ওচৰলৈ যাম, শেষবাৰৰ বাবে, আমাৰ সময়ো হৈ আহিছে। দিগন্ত, আপুনি আছে আমাৰ সৈতে? নিশ্চয়কৈ পাপৰি চাওক, এই ঘটনাটো যিহেতু কালি যেতিয়া ঘটনাটো সংঘটিত হৈছিলে তাৰ পিছত, কিন্তু আপুনি যিটো কথা উল্লেখ কৰিছে ড্ৰাগছৰ প্ৰসংগটো উত্থাপন হৈছে, যিহেতু তাৰ দুদিন পূৰ্বে ড্ৰাগছৰ আচলতে এটা ঘটনা সংঘটিত হৈছিলে। এগৰাকী নহয় দুগৰাকী যুৱকক এই স্থানত আৰক্ষীয়ে ইয়াতে তেওঁলোকে আটক কৰিছিলে, স্থানীয় লোকে আটক কৰিছিলে, তাৰপিছত আৰক্ষীক চমজাই দিয়া হৈছিলে। সেই যুৱককেইগৰাকীয়ে কিন্তু মুকলিভাৱে, স্থানীয় লোকে এইটো কথা জনাইছে, মুকলিভাৱে ইয়াতে তেওঁলোকে আচলতে ভাবুকি প্ৰদান কৰিছে বুলিও কালি আমাৰ আগত ভাষ্য প্ৰদান কৰিছে। কিন্তু কিয় এই এনেধৰণে এতিয়া গাঁৱে গাঁৱে আচলতে ড্ৰাগছে একদম বৰ্বিক সত্ৰিক এই ড্ৰাগছে চানি ধৰা বিষয়টো কিন্তু আৰক্ষীয়ে আজি তাৰিখত নিয়ন্ত্ৰণ কৰিব পৰা নাই বুলিও অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তত যদি কওঁ যে তিয়কৰ বিভিন্ন প্ৰান্তত আজি তাৰিখত ড্ৰাগছ সুলভ হৈ পৰিছে, আৰু এই সুলভ হৈ পৰাৰ পৰিণতিত কিন্তু এনে বহু ঘটনা সংঘটিত হ'ব। ধন্যবাদ জনাইছোঁ দিগন্ত, ধন্যবাদ জনাইছোঁ গৌতম, আপোনাকো ধন্যবাদ জনাইছোঁ। আৰু দুটাকৈ এংগেল, আচলতে দিগন্তই যিটো কথা ক'লে যে তাত য'ত শূন্যলৈ গুলীচালনা কৰা হৈছে দুই দুৰ্বৃত্ত, সেয়া হয়তো ড্ৰাগছ আসক্ত যুৱক হ'ব পাৰে, আৰক্ষী অনুসন্ধান অব্যাহত ৰাখিছে। আৰু এইফালে যোৰহাটত যিটো বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল, সেনাই ইতিমধ্যে কৈছে যে সেয়া কিছু সেনাই ইতিমধ্যে তদন্ত কৰাৰ কথা কৈছে, আৰু মধ্যম প্ৰাবল্যৰ এটা বিস্ফোৰণ বুলিও সেনাই জানিবলৈ দিছে। কিন্তু দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে।